রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত আৰু চাৰিটা দিন বাকী। আজি মন্দিৰৰ ভিতৰলৈ অনা হ'ব ৰামলালাৰ মূৰ্তি। সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰে মন্দিৰৰ ভিতৰলৈ অনা হ'ব ৰামৰ মূৰ্তি। অযোধ্যাত অব্যাহত আছে প্ৰাণ প্ৰতিষ্ঠাৰ অনুষ্ঠান। বৃহস্পতিবাৰে অৰ্থাৎ 18 জানুৱাৰী বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি। তীৰ্থপূজন, জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব। 19 জানুৱাৰী পুৱা অনুসন্ধ্যা দিৱাস, কেশৱ অধিবাস, ঘৃতা অধিবাস অনুষ্ঠিত হ'ব। 22 জানুৱাৰীৰ শনিবাৰে চক্ৰ অধিবাস, ফলাধিবাস আৰু সেইদিনাই হ'ব বিয়লি পুষ্পাধিবাস। 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস সম্পন্ন হ'ব। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয়। 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব। শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়জীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিব। আনহাতে 121 গৰাকী আচাৰ্যক পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে। 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাদ 2080 অনুসৰি পুৰষ শুক্লা আৰু কুৰ্মা দ্বাদশী। সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা। বৈদিক নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে চলিছে বিভিন্ন ৰীতি নীতি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকীও হাই প্ৰফাইল ব্যক্তি। আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ তৎপৰ হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। 22 জানুৱাৰীত মঠ মন্দিৰত নাম কীৰ্তন কৰিবলৈ আহ্বান জনাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 22 জানুৱাৰীত প্ৰতিটো পৰিয়ালৰ ঘৰত এগচিকৈ বন্তি জ্বলাবলৈও আহ্বান। 22 তাৰিখলৈ ঘৰৰ চৌপাশ মঠ মন্দিৰত স্বচ্ছতাৰ কাম কৰিবলৈ অনুৰোধ জনালে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আমাৰ অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, গতিকে এইকেইদিন আমাৰ ঘৰৰ কাষৰ মন্দিৰ, নামঘৰ এইবিলাকত আমি স্বচ্ছতা সেৱা কৰিব লাগে, যাতে আমি স্বচ্ছতাৰ এটা আন্দোলন কৰিব পাৰোঁ। আৰু 22 তাৰিখে যেতিয়া ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, গধূলি যাতে সকলোৱে নিজৰ ঘৰত একোকচি চাকি জ্বলাই ৰামলালাক তেওঁৰ পুনৰ প্ৰতিষ্ঠাৰ বাবে আমি যাতে প্ৰণাম কৰিব পাৰোঁ আৰু নামঘৰত যাতে নাম কীৰ্তন কৰে, এইখিনি মই আপোনালোকক অনুৰোধ কৰিম। মহানগৰীত উদণ্ড যুৱকৰ মাৰপিটৰ ঘটনা সন্মুখলৈ আহিছে। চলাপাৰাত উৰুকাৰ নিশা সংঘটিত হৈছিল এটা মাৰপিটৰ ঘটনা। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে লাঠি চালনা কৰে, আঘাতপ্ৰাপ্ত হয় কেইবাগৰাকী যুৱক, জব্দ কৰা হয় প্ৰায় 40খনকৈ বাইক আৰু স্কুটি। চলাপাৰাত উৰুকাৰ নিশা সংঘটিত হৈছে মাৰপিটৰ ঘটনা। উদণ্ড যুৱকৰ এই মাৰপিট নিয়ন্ত্ৰণ কৰিবৰ বাবে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ লাঠি চালনা কৰিবলৈ বাধ্য হয়। মাৰপিটৰ ঘটনা, আৰক্ষীৰ লাঠি চালনাত কেইবাজনো যুৱক আহত হয়। এই যুৱকসকলৰ 40খনকৈ বাইক আৰু স্কুটি জব্দ কৰিছে আৰক্ষীয়ে। শিৱসাগৰৰ ডিমৌৰ ভীমপুৱা উপ স্বাস্থ্য কেন্দ্ৰৰ আশাকৰ্মী মীনাক্ষী চেতিয়ালৈ অসম চৰকাৰে আগবঢ়াইছে অসম গৌৰৱ বঁটা। ৰূপহী বামৰ নিবাসী মীনাক্ষী চেতিয়াই অতি ভিতৰুৱা আৰু বানপীড়িত অঞ্চলত থাকি ৰোগীক সেৱা আগবঢ়াই আহিছে। 2008 চনৰ পৰাই অতি নিষ্ঠাৰে কৰ্তব্য সমাপন কৰি অহা মীনাক্ষী চেতিয়ালৈ অসম গৌৰৱ সন্মান আগবঢ়োৱাৰ কথা ঘোষণা কৰাত তেওঁৰ লগতে স্থানীয় ৰাইজে সন্তোষ প্ৰকাশ কৰিছে। বিশেষকৈ ভৰ বাৰিষা কালতো বছৰি বোকা পানী অতিক্ৰমী ৰোগীক সেৱা আগবঢ়াই অহা আশাকৰ্মীগৰাকীলৈ এই সন্মান আগবঢ়োৱাত অনাগত দিনত অধিক উৎসাহিত কৰিব বুলিও মন্তব্য কৰে। আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰতিবেদন। হয়, অসম চৰকাৰে
অসম গৌরব সন্মানসমূহর কথা ঘোষণা কৰিছে আৰু অতিকে সুখবৰ যে শিবসাগৰ জিলাৰ ডিমৌৰ ভীমপুৱা উপস্বাস্থ্য কেন্দ্ৰৰ এগৰাকী আশাকৰ্মী মীনাক্ষী চেতিয়ালৈও অসম গৌৰৱ সন্মান আগবঢ়াইছে আৰু সেই মীনাক্ষী চেতিয়া বৰ্তমান মোৰ কাষত আছে। মই তেখেতৰ প্ৰথমে ঘৰ দেখুৱাব বিচাৰিছোঁ। এইটো হৈছে মীনাক্ষী চেতিয়াৰ বাসগৃহ আৰু আজি আমি উপস্থিত হৈছোঁহি তেখেতৰ কাষত। বাইদেউ, পোনপ্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ। ময়ো আপোনালোকক আপোনালোকৰ চেনেলে যোগেদি ধন্যবাদ জনাইছোঁ। ৰাতিপুৱাতে যে আহিছে ইমান দূৰ খবৰ পাই, সেইটো কাৰণে বহুত ভাল লাগিছে বাৰু। এই খবৰটো পাই ভালেই লাগিছে। আপোনালোকৰ চেনেলৰ যোগেদিয়ে আমাৰ ছাৰলৈও ধন্যবাদ জনাইছোঁ আমাৰ কামবোৰ প্ৰশংসা কৰাৰ বাবে। আৰু আমাৰ সৰু মানুহবোৰ কামবোৰ তেওঁ যে চকুত পৰিছে, সেইকাৰণে আমি বহুত সুখী। সৰু কাম বুলি নকওঁ, আপুনি যথেষ্ট বাৰিষা কালতো আপুনি বোকা গছকি নাও লৈ নিজে গুচে যায়, সেই বিষয়ে অলপ কওকচোন কেনেধৰণে। হয়, আমাৰ মানে কি হয় এতিয়া জুন মানৰ পৰা মোৰ এলেকাটোত বিশেষকৈ আলি পদূলি নাই। আলি পদূলি নাইকিয়াৰ কাৰণে মই মানুহৰ ঘৰলৈ যাওঁতে তিয়নী লৈ যাব লাগে, হাকু বগাই যাব লাগে, নাও লৈও যাব লাগে। কাৰণ কিছুমান এডোখৰত আলিটো থাকিলেও আলিটোৰ পৰা মানুহ ঘৰলৈ যোৱা ভালেমানকণ পদূলিটো দূৰত্ব হয়। মানে কি, বানপানী হ'ল বুলি ক'লে আলিটো চিন নাথাকে আৰু, আপোনালোকে কেতিয়াবা আহিলে দেখিব। তেনেকৈ যাওঁ আৰু ৰাইজেও মোৰ নিজৰ এলেকাটোৰ মানুহখিনি মোক বহুত মৰম কৰে। সমস্যা হয়, মই এতিয়া 23 চনৰ লাষ্ট মোক পাহৰিছোঁ, আগষ্ট ছেপ্টেম্বৰ মানতো মই ডেলিভাৰী এগৰাকী মানে 1 জিঅ'লৈ, এতিয়া ফটো আছে মোৰ ওচৰত, প্ৰমাণ আছে, মানে মই এনেকৈ চকীত তেওঁক বান্ধি ওচৰ মানুহ এনে গৰু পঘা যে ধৰক চাদৰে বান্ধি 1 জিঅ'লৈ তেওঁক আমি কাণত কৰিয়াই পিনে উলিয়াইছোঁ, এতিয়াও প্ৰমাণ আছে এইবোৰ মোৰ হাতত। আমি তেনেকৈয়ে নিব লাগে, কাৰণ নিবতো লাগিবই, আমি মানুহ মৰিবলৈ দিব নোৱাৰোঁ। আৰু চৰকাৰে যিহেতু আমাক মানুহ বচাবলৈ তুলিছে, শিশু মাতৃটো আমি মৰিবলৈ দিলে নহ'ব, বচাবই লাগিব। গতিকে নিজৰ কষ্ট সেই সময়ত আমি মানে ভাবিব নোৱাৰোঁ। কেনেকুৱা কি ক'ব, এটি সন্মান দিছে তেখেতলৈ, কি ক'ম। আমাৰ এই সন্মান বাইদেউ পোৱাৰ বাবে আমাৰ ভাল লাগিছে। বাইদেউ বহু কষ্ট কৰি ঘৰখন চলাই আশা কৰ্মী হিচাপে ওলাই গৈছে ৰাইজৰ বাবে। তেখেতে অকলশৰীয়াকৈ মানে নিজৰ ঘৰখন এটি ল'ৰা হৈ থাকে, ল'ৰাৰ লগত তেওঁ ল'ৰাটিও মানে বহুত কষ্টৰে পঢ়াইছে। এতিয়া কি ক'ম, হয় যথেষ্ট ইয়াৰ স্থানীয় লোকসকলো আৱেগিক হৈ পৰিছে আৰু সকলোৱে আচলতে সন্তোষ প্ৰকাশ কৰিছে এনেধৰণৰ এটি সন্মান আগবঢ়োৱাৰ বাবে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। গোৱালপাৰাৰ আদৰ্শ কৃষক উপেন্দ্ৰ ৰাভালৈ অসম গৌৰৱ বঁটা। কলা ধান বা ব্লেক ৰাইচৰ খেতি কৰি বিখ্যাত হৈ পৰা গোৱালপাৰা কৃষকগৰাকীক এইবেলি প্ৰদান কৰা হয় অসম গৌৰৱ বঁটা। কালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলযোগে কৃষকগৰাকীৰ নাম ঘোষণা কৰাৰ পিছতে গোৱালপাৰা কৃষক ৰাইজৰ মাজতো আনন্দৰ হাঁহি বিৰিঙিছে। 2011 চনত ৰাজস্থানৰ জয়পুৰৰ পৰা অনা 1 কিলোগ্ৰাম কলা ধানৰ বীজৰ মাত্ৰ এটা বীজৰ পৰাই ধানৰ গজালি ওলোৱাত এটি ধানেৰে খেতি কৰি বিখ্যাত হৈ পৰিছিল কৃষকগৰাকী আৰু তেতিয়াৰ পৰাই কলা ধানৰ খেতি কৰি এক কৃষি বিপ্লৱ গঢ়ি তুলিছিল কৃষকগৰাকীয়ে। বৰ্তমানলৈ প্ৰায় 1000 বিঘাতকৈও অধিক ভূমিত কলা ধানৰ খেতি কৰি আহিছে কৃষকগৰাকীয়ে। শেহতীয়াকৈ কলা ধান অৰ্থাৎ ব্লেক ৰাইচ তথা উপেন্দ্ৰ ৰাইচ নামে জনাজাত এই ধানবিধৰ খেতি কৰি আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে, যাৰ ফলত কৃষকগৰাকীয়ে উৎপাদন কৰা ধান দেশৰ বিভিন্ন ৰাজ্যৰ লগতে বৰ্তমান ইংলেণ্ড, ডুবাই, নিউজিলেণ্ড আদি দেশলৈও ৰপ্তানি কৰিবলৈ সক্ষম হৈছে কৃষকগৰাকীয়ে। এই বঁটা লাভ কৰি উৎফুল্লিত হৈ উঠিছে কৃষকগৰাকী। বঁটাৰ বাবে তেওঁৰ নাম ঘোষণাৰ পিছত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনায়। এই বঁটাই ৰাজ্যৰ কৃষকসকলক দুগুণ উৎসাহিত কৰিব বুলিও মন্তব্য কৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱে যিহেতু অসম গৌৰৱ বঁটা নাম ঘোষণা কৰিলে, ইয়াত মোৰ নাম প্ৰকাশ পাইছে আৰু এই প্ৰকাশ পোৱাৰ পিছত মই জানিব পৰা মতে
মোক ইমান আনন্দিত লাগিছে পৰা পিছত মই অসম চৰকাৰক এইখিনিয়ে ধন্যবাদ দিম যিহেতু মোৰ লগতে ভৱিষ্যতত উঠি অহা প্ৰজন্মবিলাক যাতে খেতিৰ ক্ষেত্ৰত বা যিকোনো ভাল কাম কৰাৰ ক্ষেত্ৰত তেওঁলোকে এই আগবাঢ়ি যোৱাৰ কাৰণে তেওঁলোকে এটা সাহস পাব সেইকাৰণে মই অসম চৰকাৰক ধন্যবাদ চাইছিলোঁ। কাঠফুলা খেতিৰ বাবে তিতাবৰৰ বসন্ত চিৰিং ফুকনলৈ অসম গৌৰৱ বঁটা। বঁটা লাভ কৰাৰ পিছত নিউজ এইটিনৰ সন্মুখত কি ক'লে বসন্ত চিৰিং ফুকনে আগবঢ়াইছোঁ আমাৰ এক ৰিপৰ্ট। আছোঁ বসন্ত চিৰিং ফুকনৰ বাসগৃহত আৰু পোনে পোনে তেওঁৰ ওচৰলৈ যাম। দাদা, প্ৰথমতে আপুনি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ অসমলৈ তথা তিতাবৰলৈ সুনাম কঢ়িয়াই অনাৰ বাবে। এই মুহূৰ্তত আহি পিনি আপোনাৰ উপায়ুক্ত ডাঙৰীয়া উপস্থিত হ'ল আৰু আপোনাৰ অনুভৱ আৰু এটা ভাবিব নোৱাৰা অনুভৱ সঁচাকৈ ভবা এটা নভবা নোপোজা এটা মানে কি কয় সন্মান মই এতিয়া পাবলৈ আজি সক্ষম হৈছোঁ। সঁচাকৈ ভাল লাগিছে আৰু অনাগত দিনত এই যিটো সন্মান পালোঁ ধৰি লওক এই সন্মানটোৱে মোক আৰু অধিক উদ্যমেৰে কাম কৰি যোৱাৰ এটা উৎসাহ দিলে। আৰু প্ৰশিক্ষণ ক'ত লৈছিলে, গ্ৰহণ কৰিছিলে আৰু অকণমান সবিস্তাৰে ক'ব নেকি কেনেদৰে আৰম্ভ কৰিছিলে? মই পেৰেলেলি দুটা কাম কৰি থাকোঁ, আপোনাৰ মাছৰুমৰ প্ৰডাকশ্যনো হয় আৰু প্লাছ মানে ৰিচেণ্টলি এটা অৰ্গেনাইজড মাছৰুম স্পন লেবো মোৰ এষ্টাব্লিছ হ'ল। তো মই প্ৰথমতে ক'ব লাগিব মাছৰুমৰ ট্ৰেইনিং লৈছিলোঁ মই তেতিয়াৰ ৰিচাৰ্চ লেবৰেটৰী, এতিয়া নিষ্ট হ'ল। তো তাতে মই 2001 লৈছিলোঁ ট্ৰেইনিংটো। তাৰপিছতে এটা দীঘলীয়া পৰিক্ৰমা আৰু বহুত সমস্যাৰ মাজেদি আমি আগবাঢ়িছিলোঁ। ধৰক সমস্যা বুলি ক'লে আপোনাৰ উপযুক্ত বীজ তথা যিটো চাফিচিয়েণ্ট যিমান পৰিমাণৰ মোক বীজ লাগে সেইখিনি মই পাবলৈ সক্ষম হোৱা নাছিলোঁ। সেই সময়তে 2004 হয় ইয়েলাৰ আথায়া ছাৰ এগ্ৰিকালচাৰ অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ তেখেত প্ৰফেচাৰ আছিলে, তেখেতে ক'লে ফুকন আপুনি এটা মাছৰুমৰ বীজ প্ৰডাকশ্যনৰ ট্ৰেইনিং লৈ লওক। সেইটো 2004 লাষ্টৰ কথা। তো তাৰপিছতে তেখেতৰ অধীনতে এটা মই বীজৰ এটা ট্ৰেইনিং ল'লোঁ। তাৰপিছত এটা চালুকীয়া অৱস্থাত আৰম্ভ কৰি আজি তেতিয়া আছিল ধৰক আপোনাৰ এটা 6 লিটাৰ কুকাৰৰ পৰাই মই আপোনাৰ ষ্টেলাইজেশ্যন কৰিবলগীয়া যিটো মানে সা সঁজুলিৰ কথা ক'ব খোজোঁ মই ধৰি লওক এটা 6 লিটাৰ কুকাৰৰ পৰা আৰম্ভ কৰি মই আজি এটা 500 লিটাৰ কেপাচিটিৰ এটা অটোক্লেভৰ কাম কৰিবলৈ সক্ষম হৈছোঁ। এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰক কিবা ধন্যবাদ জনাব লাগিব মই এই আপাহতে মই আপোনালোকৰ চেনেলৰ যোগেদি মোক এটা এনেকুৱা বিৰল সন্মান অধিকাৰী কৰাৰ বাবে অসম চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব ডাঙৰীয়াক মই আপোনালোকৰ চেনেলৰ যোগেদি ধন্যবাদ জনাইছোঁ। আজি শিল্পী দিবস। ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 73 সংখ্যক মৃত্যুবাৰ্ষিকীত ৰাজ্যজুৰি আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচীৰ। সুন্দৰৰ পূজাৰীগৰাকীক শ্ৰদ্ধাঞ্জলি জনাই প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিশেষ কাৰ্যসূচীৰ। বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানে আয়োজন কৰিছে শিল্পী দিৱসৰ। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে মহানগৰীতো সুন্দৰৰ পূজাৰীক আজি স্মৰণ কৰা হৈছে। সুন্দৰৰ পূজাৰী ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 73 সংখ্যক মৃত্যুবাৰ্ষিকী, জ্যোতি ভাৰতী, বান থিয়েটাৰ আদিকে ধৰি একাধিক অনুষ্ঠানে দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰিছে। তেজপুৰত শোণিতপুৰ জিলা প্ৰশাসনৰ সহযোগত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত বিয়লি 4 বজাৰ পৰা তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত অনুষ্ঠিত হ'ব শিল্পী দিৱস, য'ত বিভাগীয় মন্ত্ৰী বিমল বৰাকে ধৰি মন্ত্ৰী অশোক সিংঘাল আৰু পীযুষ হাজৰিকা উপস্থিত থাকিব। অনুষ্ঠানত কেইবাগৰাকী শিল্পীক ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে শিল্পী দিৱসৰ বঁটা প্ৰদান কৰা হ'ব। জনপ্ৰিয় অভিনেত্ৰী চেতনা দাসক প্ৰদান কৰা হ'ব নটসূৰ্য ফণী শৰ্মা বঁটা। ইফালে পুৱাতেই মহান শিল্পীগৰাকী কুঁৱৰী তেজপুৰৰ সৃজনী সংগীত মহাবিদ্যালয়ৰ এইসকল ছাত্ৰীয়ে গীত নৃত্যৰে ৰূপকুঁৱৰক স্মৰণ কৰা পৰিলক্ষিত হয়। আৰু ইয়াৰে সৈতে দুপৰৰ সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল।